নমস্কাৰ দ্য ক্ৰছকাৰেণ্টৰ বিশেষ বুলেটিনলৈ মই সুদৰ্শন কুশি শৰ্মাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে গুৱাহাটীত অংশ ল'ব এক ৰোড শ্ব' অমিত শ্বাহৰ ৰোড শ্ব'ৰ পূৰ্বে গছ কাটি বাট উলিয়াইছে প্ৰশাসনে বিজেপি কাৰ্যকৰ্তাৰ অসুবিধা নহ'বলৈ কাটি পেলোৱা হৈছে পথৰ কাষৰ গছ কৰ্ণাটকতো ঘটিছে এক অভূতপূৰ্ব ঘটনা মহিলাক নিৰ্যাতন কৰি দেশ এৰি পলায়ন কৰিছে প্ৰাক্তন প্ৰধানমন্ত্ৰী এইচ ডি দেৱগৌড়াৰ নাতি তথা হাছান সমষ্টিৰ বিজেপিৰ সহযোগী জে ডি এছৰ প্ৰাৰ্থী প্ৰজ্জ্বল ৰেৱান্নাই কিন্তু বিতং খবৰলৈ যোৱাৰ পূৰ্বে দিনটোৰ কেইটামান ডাঙৰ খবৰ জানি লওঁ আহক আজি অসমলৈ আহিব অমিত শ্বাহ বিজুলী কলিতা মেধিৰ হৈ গুৱাহাটীত অংশ ল'ব ৰোড শ্ব' গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজত বন্ধ ফেৰী সেৱা ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পোৱাৰ বাবেই বন্ধ কৰি দিয়া হৈছে ফেৰী সেৱা ছত্তিশগড়ৰ বেমেটাৰাত ভয়ংকৰ পথ দুৰ্ঘটনাত তিনি শিশুসহ দহজনৰ মৃত্যু আহত আন তেইছজন লোক অসমসহ এশ এঘাৰখন ৰাজ্যত হ'ব প্ৰবল বৃষ্টিপাত বতৰ বিজ্ঞান বিভাগে জাৰি কৰিলে সতৰ্কতা বৰপেটা লোকসভা সমষ্টিত এজনেই হওক বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থীক বৰপেটা লোকসভা সমষ্টিক লৈ পুনৰ আহ্বান জনালে ৰাইজৰ দলৰ সভাপতি অখিল গগৈয়ে অমিত শ্বাহৰ ৰোড শ্ব' গছ কাটি বাট উলিয়ালে বন বিভাগে আজি অসমলৈ আহিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ গুৱাহাটীৰ সমষ্টিৰ প্ৰাৰ্থী বিজেপি দলৰ বিজুলী কলিতা মেধিৰ হৈ গৃহমন্ত্ৰীগৰাকীয়ে অংশ ল'ব এক ৰোড শ্ব'ত ফটাশীলৰ চাইকেল ফেক্টৰীৰ পৰা লাল গণেশলৈ এক ৰোড শ্ব'ত অংশ ল'ব অমিত শ্বাহে কিন্তু অমিত শ্বাহৰ এই ৰোড শ্বৰ পূৰ্বে সৃষ্টি হৈছে কেইবাটাও বিতৰ্কৰ কিয়নো যান জঁটৰ দোহাই দি ভাৰত জৰ' ন্যায় যাত্ৰাৰ সময়ত গুৱাহাটীৰ মাজেৰে যাবলৈ দিয়া হোৱা নাছিল কংগ্ৰেছ নেতা ৰাহুল গান্ধীক কিন্তু তাৰ পৰিৱৰ্তে এতিয়া বিজেপিয়ে গুৱাহাটীত আয়োজন কৰিছে এটাৰ পাছত আনটো ৰোড শ্ব' যাৰ ফলত দুৰ্ভোগ ভুগিবলগীয়া হৈছে গুৱাহাটীৰ সৰ্বসাধাৰণে সৌ সিদিনা মহানগৰীৰ ব্যস্ততম জি এছ ৰোড বন্ধ কৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ৰোড শ্ব' অনুষ্ঠিত কৰা হৈছিল তাৰ পিছত আজি পুনৰ লখৰা পল্টন বজাৰ নেপালী মন্দিৰ সংযোগী পথত গৃহমন্ত্ৰী অমিত শ্বাহৰ ৰোড শ্ব'ৰ বাবে প্ৰস্তুতি সম্পূৰ্ণ কৰিছে বিজেপি চৰকাৰে বিজেপি দলীয় কৰ্মীৰ প্ৰস্তুতিৰ সমান্তৰালভাৱে কামৰূপ মহানগৰ জিলা প্ৰশাসনেও গৃহমন্ত্ৰীৰ ভৱনৰ পৰিপ্ৰেক্ষিতত সোমবাৰে মহানগৰীত ন' ড্ৰোন ন' ফ্লাই জোন ঘোষণা কৰিছে কিন্তু এই সকলোবোৰৰ মাজত পোহৰলৈ আহিছে আন এক উদ্বেগজনক কথা এখন অসমীয়া দৈনিক কাকতত প্ৰকাশিত বাতৰি অনুসৰি কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ ৰোড শ্ব'ৰ নামত লখৰা লাল গণেশৰ পথৰ দাঁতিত থকা গছ গছনি কাটি তহিলং কৰিছে বন বিভাগে অমিত শ্বাহৰ ৰোড শ্ব'ৰ দৃশ্য যাতে বিজেপি কৰ্মী সমৰ্থকে কোনো বাধা নোহোৱাকৈ উপভোগ কৰি অংশ ল'ব পাৰে তাৰ বাবেই বন বিভাগে পথৰ দুয়ো কাষে থকা গছসমূহৰ ডাল কাটি পেলাইছে বন বিভাগে বাতৰি কাকতখনৰ প্ৰকাশিত খবৰ অনুসৰি অমিত শ্বাহে ৰোড শ্ব'ত অংশ ল'বলগীয়া পথটোত ফটাশীল আম্বাৰীৰ পৰা লখৰা পৰ্যন্ত বিভিন্ন স্থানত আনকি বন বিভাগে গুৰিতে কাটি পেলাইছে কেইবাজোপা গছ গৃহমন্ত্ৰীৰ এঘণ্টীয়া নিৰ্বাচনী প্ৰচাৰৰ নামত শ শ গছ কাটি বাট মোকলাবলগীয়া হোৱাৰ যুক্তিকত বুলিও বিভিন্নজনে এতিয়া সামাজিক মাধ্যমত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে অৱশ্যে বন বিভাগ আৰু আৰক্ষী প্ৰশাসনে গৃহমন্ত্ৰীৰ নিৰাপত্তাজনিত কাৰণতহে গছসমূহৰ ডাল কটা বুলি বিশ্বাস দাবী কৰিছে কিন্তু বিজেপি সমৰ্থকসকলৰ স্বাৰ্থতহে যে প্ৰশাসনে এই কাম কৰিছে সেয়া নক'লেও স্পষ্ট হৈ পৰিছে কেৱল অমিত শ্বাহৰ দৰ্শন অথবা ৰোড শ্ব'ৰ বাবেই নহয় ইয়াৰ পূৰ্বে বিগত ষোল্ল এপ্ৰিলত প্ৰধানমন্ত্ৰী মোদীয়ে জি এছ ৰোডত বাহিৰ কৰে ৰোড শ্ব'ৰ বাবেও জি এছ ৰোডৰ ডিভাইডাৰত ফুলি থকা ফুলগছসমূহ কাটি পেলোৱা হৈছিল ৰাইজৰ প্ৰতিক্ৰিয়াৰ হোৱাৰ ভয়ত নিশাৰ ভিতৰতে প্ৰশাসনে ডিভাইডাৰৰ ফুল গছসমূহ কাটি পেলাইছিল উল্লেখ যে এই বিজেপি চৰকাৰে অমৃত বৃক্ষ অভিযানৰ নামত লাখ লাখ গছপুলি ৰোপণ কৰি বিশ্ব অভিলেখ গঢ়িব চাইছিল কিন্তু সেই চৰকাৰে দলীয় দ্বিতীয় শীৰ্ষ মুৰববীজনৰ ৰোড শ্ব'ৰ নামত গুৱাহাটীত গছ কাটি বাট মুকলাৰ দৰে কামত লিপ্ত হৈছে যিয়ে স্বাভাৱিকতে সকলোৰে চকু কপালত তুলিছে মহিলাক নিৰ্যাতন কৰি দেশ এৰি পলায়ন এইচ ডি দেৱগৌৰাৰ নাতিৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মুখত প্ৰায়েই শুনা যায় মহিলাৰ সুৰক্ষাৰ কথা কিন্তু বাস্তৱত যে মহিলাৰ সুৰক্ষাৰ বাবে প্ৰধানমন্ত্ৰীৰ কোনো গুৰুত্ব নাই সেয়া স্পষ্ট হৈ পৰিছিল মহিলা মল্লযুঁজাৰুসকলৰ প্ৰতিবাদৰ সময়ত সততে মহিলাক সন্মান কৰাৰ কথা কোৱা নৰেন্দ্ৰ মোদী চৰকাৰৰ আচল মুখা পুনৰ এবাৰ খোল খাইছে দেশৰ জনসাধাৰণৰ সন্মুখত শেহতীয়াকৈ কৰ্ণাটকৰ হাছান লোকসভা সমষ্টিৰ জনতা দল ছেকুলাৰৰ সাংসদ প্ৰজ্জ্বল ৰেৱান্নাৰ মহিলা নিৰ্যাতন সন্দৰ্ভত পোহৰলৈ আহিছে চাঞ্চল্যকৰ তথ্য কৰ্ণাটকত জে ডি এছৰ সাংসদগৰাকীৰ অশ্লীল ভিডিঅ' ভাইৰেল হোৱাৰ পাছতেই দেশৰ ৰাজনীতি দি ব্যাপক চৰ্চাৰ বিষয় হৈ পৰিছিল অভিযোগ অনুসৰি শতাধিক মহিলাক যৌন নিৰ্যাতন চলাইছে প্ৰজ্জ্বল ৰেৱান্নাই আৰু এই সন্দৰ্ভত কৰ্ণাটক চৰকাৰে তদন্তৰ বাবে বিশেষ তদন্তকাৰী গোট অৰ্থাৎ এছ আই টি গঠন কৰিছিল কিন্তু ইয়াৰ পিছতেই দেশ এৰি পলায়ন কৰে সাংসদ তথা হাছান লোকসভা সমষ্টিৰ প্ৰাৰ্থী প্ৰজ্জ্বল ৰেৱান্নাই উল্লেখ যে কৰ্ণাটক মহিলা আয়োগৰ অধ্যক্ষৰ দাবীত শনিবাৰে মুখ্যমন্ত্ৰী চিদ্দাৰামায়া চৰকাৰে ঘটনাটোৰ তদন্তৰ বাবে এছ আই টি গঠনৰ নিৰ্দেশ দিয়ে তাৰ পাছতে দেওবাৰে পুৱা প্ৰজ্জ্বল ৰেৱানাই বেংগালুৰুৰ পৰা ৰাওনা হয় জাৰ্মানীৰ ফ্ৰেংকফুটলৈ নিৰ্বাচনী প্ৰচাৰৰ সময়ত ৰেৱানা বিদেশলৈ যোৱা তদন্তৰ ভয়ত যে সাংসদগৰাকী পলায়ন কৰিছে সেয়া স্পষ্ট হৈ পৰিছে আনহাতে জে ডি এছে দেওবাৰে পুৱা এঘাৰ বজাত দলৰ মুখ্য কাৰ্যালয়ত সম্বোধন কৰে জৰুৰী সংবাদমেল জে ডি এছ আৰু বিজেপি উভয়ৰে নিৰ্বাচনী এজেণ্ট পূৰ্ণচন্দ্ৰ তেজস্বী এম জিয়ে আৰক্ষীক এজাহাৰ দাখিল কৰি কয় নবীন গৌড়া আৰু আন বহুলোকে ৰেৱান্নাক বদনাম কৰাৰ লক্ষ্যৰে এই অভিযোগ উখাপিত কৰি ভিডিঅ' ভাইৰেল কৰিছে উল্লেখ যে হাছান লোকসভা সমষ্টিৰ ভোটদানৰ দুদিন পূৰ্বে প্ৰজ্জ্বল ৰেৱান্নাৰ মহিলাক নিৰ্যাতনৰ ভিডিঅ' পোহৰলৈ আহিছিল ইয়াৰ পাছতেই কৰ্ণাটক মহিলা আয়োগৰ অধ্যক্ষই এই সন্দৰ্ভত এছ আই টি গঠনৰ দাবী জনাই চৰকাৰলৈ পত্ৰ প্ৰেৰণ কৰে যাৰ পৰিপ্ৰেক্ষিতত কৰ্ণাটকৰ মুখ্যমন্ত্ৰী চিদ্দাৰামায়াই এছ আই টি গঠনৰ নিৰ্দেশ দিয়ে উল্লেখযোগ্য যে প্ৰজ্জ্বল ৰেৱান্নাৰ অশ্লীল ভিডিঅ' হাছান জিলাত ভাইৰেল হৈ পৰিছে য'ত দেখিবলৈ পোৱা গৈছে প্ৰজ্জ্বল ৰেৱান্নাই বহু মহিলাৰ ওপৰত চলাইছে নিৰ্যাতন উল্লেখ্য যে চৰকাৰে গঠন কৰি দিয়া এছ আই টিৰ নেতৃত্বত থাকিব এজন এ ডি জি পি ৰেংকৰ বিষয়া য'ত এগৰাকী মহিলা এছ পিকে ধৰি তিনিগৰাকী এছ পি ৰেংক বিষয়াক কৰা হৈছে অন্তৰ্ভুক্ত উল্লেখযোগ্য যে প্ৰজ্জ্বল ৰেৱান্না হৈছে প্ৰাক্তন প্ৰধানমন্ত্ৰী এইচ ডি দেৱেগৌড়াৰ নাতি আৰু কৰ্ণাটক চৰকাৰৰ প্ৰাক্তন মন্ত্ৰী এইচ ডি ৰেৱান্নাৰ পুত্ৰ তদুপৰি হাছান সমষ্টিৰ বৰ্তমানৰ সাংসদ প্ৰজ্জ্বল ৰেৱান্না এইবাৰ লোকসভা নিৰ্বাচনতো একেটা সমষ্টিৰে প্ৰাৰ্থী নিজৰ কাৰ্যকালৰ সময়ত এগৰাকী সাংসদে মহিলাক নিৰ্যাতন কৰাৰ ঘটনা অত্যন্ত আচৰিত আৰু সভ্য সমাজৰ বাবে এক লজ্জাজনক বিষয় এই ভিডিঅ' ভাইৰেল হোৱাৰ পাছতে সাধাৰণ জনসাধাৰণৰ মনত উত্থাপন হৈছে এই প্ৰশ্ন যে ক্ষমতাৰ লোভত ডুব যোৱা বিজেপিয়ে চকু মুদি মহিলাৰ সন্মান কলুষিত কৰা এজন অভিযুক্তক কিয় দিছে লোকসভা নিৰ্বাচনত প্ৰাৰ্থিত্ব লোকসভা নিৰ্বাচনৰ দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণৰ পাছতে প্ৰজ্জ্বল ৰেৱান্নাৰ বিৰুদ্ধে উত্থাপিত এই অভিযোগে বিজেপিৰ লগতে জে ডি এছক নিৰ্বাচনত কি প্ৰভাৱ পেলায় সেয়াহে হ'ব লক্ষণীয় আৰু ইয়াৰ লগে লগে মই সুদৰ্শন কোশিক শৰ্মাই আপোনালোকৰ পৰা বিদায় মাগিছোঁ আপোনালোকে চাই থাকিব দ্য ক্ৰছকাৰেণ্ট